এইফালে আমাৰ গুণগুণ চক মেও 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 কৈ আহি কৃষ্ণ হেল্ল' গাইজ কি খবৰ সকলোৰে ভালনে আকৌ নতুন এটি ভিডিঅ' লৈ স্বাগতম জনাইছো দেখিছা পাকঘৰৰ পৰা আজি ভিডিঅ' আৰম্ভ কৰি দিছো এইফালে গুণগুণ কোৱা কিবা এটা নমস্কাৰ মোৰ নাম শ্ৰীমতী টুইংকল বড়ো তাৰপিছত আজি মানে দিনটো ভাবি থাকো কি কণ্টেণ্টৰ ভিডিঅ' বনাম তাৰপিছত শেষত গৈ গধূলিহে মানে সিদ্ধান্তটো হৈ গৈ তাৰপিছত সেই আৰু ভিডিঅ'টোৰ যোগেদি মই কি লৈ আহিছোঁ আপোনালোকে প্লিজ স্কিপ নকৰাকৈ চাব দেই মাংস বনাইছে অঁ তাৰপিছত এইফালে চব এয়া ব্ৰইলাৰ মাংস আনিছিলে গধূলি এতিয়া ব্ৰইলাৰ মাংস এয়া বইল কৰি ল'লোঁ পাতখিনি দেখিছে এয়া হৈছে টেঙা পাত কাজি নেমুৰ পাত টেঙা পাত দি এনেকৈ বইল কৰি ল'লোঁ ডাঙৰ ডাঙৰকৈ মাংস আনিবাচোন বোলো আজি ডাঙৰ ডাঙৰকৈ খাবলৈ মন গৈছে সেয়ে লগতে বনাই দেখুৱাম আপোনালোকৰ আগতো অকণমান শ্বেয়াৰ কৰিব মন যায় নহয় যিয়ে নেকি আপোনালোক মোৰ পৰিয়ালৰ হয় সেয়ে আৰু দিবা নাই তোমাক নিদিওঁ এই দিবা দিব লাগিব তাৰপিছত এয়া বইল হৈ গ'ল বেছি মানে একদম পূৰা বইলো কৰি নাই দিয়া যিয়ে নেকি ব্ৰইলাৰ মাংস জানে বেছিকৈ বইল কৰিলে বা সিজালে ভাগি থাকে সেইবাবে আৰু এইফালে কেৰাহী পাতি দিলোঁ গৰমো হ'ল তেলো দি দিলোঁ লগতে এতিয়া এয়া দেখিছে মাংসখিনি এতিয়া ধুনীয়াকৈ মই ৰঙচুৱাকৈ ফ্ৰাই কৰি লওঁ এয়া দেখিছে প্ৰথমতে এইকেইডোখৰ কৰি লওঁ তাৰপিছত এইকেইডোখৰ কৰি ল'ব লাগিব মই কৰি ল'লোঁ এনেকৈ এয়া দেখিছে হৈ গ'ল তাৰপিছত এতিয়া একেখিনি তেলতে এয়া দেখিছে পিঁয়াজ দি দিলোঁ অঁ পিছত এয়া দেখিছে খুন্দি লোৱা আদা ৰচুন এইফালে পিঁয়াজ ৰচুন আদা এয়া ধুনীয়াকৈ সিজিছে দেখিছে এয়া তাৰপিছত এতিয়া দিম এয়া দালচিনি গুটি জালুক পাঁচফোৰণ একেলগতে খুন্দি মেলি এয়া দেখিছে সিজিবলৈ দিছোঁ এয়া হালধি সোৱাদ অনুসৰি নিমখ ৰেড চিলি 1 চামুচ তাৰপিছত এতিয়া আৰু ঘুলুকি থাকোঁ আৰু এইখিনি ধুনীয়াকৈ নিসিজালৈকে মছলা চছলা ধুনীয়াকৈ এয়া দেখিছে এয়া দেখিছে ধুনীয়া জলকীয়া দি দিছোঁ গোল গোল জলকীয়া দেখিছে তাৰপিছত এই বিলাহী দুটি ডাঙৰ ডাঙৰ বিলাহী এইফালে আমাৰ গুণগুণ চক মেও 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 আকৌ আহিয়ে আছে মানে একদম কেতিয়া হ'ব খবৰে লৈ আছে দেখিছে ৰখি আছে এই গোটেইখিনি মছলা প্ৰায় হৈয়ে গ'ল এতিয়াই দেখিছে মাংসখিনি দি দিওঁ জুই পৰা নিয়মীয়া কৰি এয়া ধুনীয়াকৈ ঢাকি দিছোঁ অলপ সময় বেছি 3-4 মিনিট তাৰপিছত এতিয়া আহিছোঁ গৰম পানী দি দিছোঁ 1.5 গিলাচমান জোখৰ দেখিছে ফাইনেলি আমাৰ গধূলি সাজ হৈ গ'ল এইফালে ভাত বাঢ়ি ল'লোঁ এইফালে মোৰ ভাত এইফালে গুণগুণৰ ভাত গুণগুণে এইয়া লাইটটো অন কৰিব পাহৰিছিলোঁ বুন্দাপৰ দি আছে তাইক হেনো এই পিচ লাগে লাগে না নেলাগে লাগে না জোকে কোৱা এই পিছৰ কাৰণে হেনো ৰখি আছে তাৰপিছত এয়া লৈ লওঁ মোৰ মন পচন্দৰ কেইডোখৰ গ্ৰেভি অকণমান গুণগুণ হাত ধুলা গুণগুণৰ মাতে নোলাইছে চকু দেখো বেছি আইটেম নাই আমাৰ ঘৰত আজি এইফালে দালি দেখিছে এইফালে গ্ৰেভি চিকেন গ্ৰেভি ভাত এতিয়া আৰু খাবহে লাগে গুণগুণ খোৱা ষ্টাৰ্ট তাৰপিছত পিছতীয়াকৈ আহিলে এয়া দেখিছে নেফাফু আৰু আলুগুটি চব্জি আলু ফ্ৰাই
বহুতে টেষ্ট মানে বহুতে খাব ভাল লাগে দেই গোন্ধটোতো আৰু ভাল খাইছা কোৱা ভাতখিনি ধুনীয়াকৈ চপাই লোৱা মজা হৈছে টেষ্টি না পিছত টেষ্ট কৰি চাওঁ ৰ'ব কৃষ্ণ খোৱা ইয়াত ধৰি খোৱা খোৱা এতিয়া টেষ্টটো কেনেকুৱা কৈ দিয়া বঢ়িয়া বহুতেই বঢ়িয়া বহুতে ভাল হৈছে মুখখন ভাল মোনে কৈছে মুখখনে ওলোৱা নাই এতিয়া ওলাইছো মায়ে বনোৱা মাংস খাই বহুতেই ভাল লাগিলে ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাব আৰু টিং বজাই দিব বাই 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 গুড নাইট